ইয়াৰ বতাহটো বহুত ঠাণ্ডা আৰু ইমান মাথা খজুৱাইছে গাইজ হেলমেট লগোৱাৰ কাৰণে। বাপৰে বাপ, যোৱাকালিও আজিও দিনটো মাথা যোৱাকালি ধুইছোঁ, কিন্তু তাও মোক একদম মানে মাথাটো খজুৱাই আছে। আৰু মই এতিয়া আপোনালোকক এটা লেক দেখাই আছোঁ। লেক নহয়, ঝৰ্ণা। এই ঝৰ্ণাটোৰ নাম হৈছে নুৰনাং ঝৰ্ণা। এই চাওক গাইজ, নুৰনাং ঝৰ্ণা। ইমান সুন্দৰ পৰিৱেশ। এইটো দলং বনোৱা আছে। মই বেছি সময়লৈকে নাথাকোঁ, কাৰণ ইফালেদি গাড়ী আহিব পাৰে আৰু ইফালৰ পৰাও গাড়ী আহিব পাৰে। ইয়াতে বেছি ফৌজি লোকে থাকে। ইমান এটা ধুনীয়া ঠাই, আহক আপোনালোকেও চাবলৈ। নুৰনাং ৱাটাৰফল নামটো নাহে, নুৰনাং ৱাটাৰফল এইটোৱে হয়। আৰু সেইফালে বুদ্ধিষ্টসকলৰ মন্দিৰ দেখি পাইছে, বহুত ধুনীয়া জেগা। এইটো দৃশ্যটো আপোনালোকে এনজয়টো কৰিবই। তাৰপিছত যদি সেইটো চাইডে চাওক, দুয়ো চাইডে পাহাৰে পাহাৰ, মজা লাগিছে ইয়াত আহি। আপোনালোকেও আহিব, চাব নুৰনাং। অ' ভাই, কেনেকুৱা লাগিছে সঁচা কচোন? মজা লাগিছে ন? মই ভবাই নাছিলোঁ ইমান ধুনীয়া বুলি। আমি যে থাইলেণ্ডৰ প্লানিং কৰি আছিলোঁ দেই অহা বছৰলৈকে। এই থাইলেণ্ড কিয় যাব লাগে? এইবিলাকতে আহক, ইমান ধুনীয়া নেচাৰেল। যোনটো আমাৰ যি কথাবিলাক ক'লে, ইয়াৰ যিবিলাক উপভোগ কৰিবলৈ আপোনালোকক মানে ক'লে, যেতিয়া তোমালোকে আপোনালোকে ইয়াতে আহক, কিন্তু বাহিৰত যাব নালাগে। আমাৰ ভাৰতবৰ্ষতে একো সুন্দৰ পৰিৱেশ থকা এটা জেগা। চাওক, মই এটা কথা ক'ব বিচাৰোঁ, আমি দিল্লী, জাপান, জাৰ্মান, আমেৰিকা, থাইলেণ্ড য'তেই নাযাওঁ কিয়, আমাৰ ভাৰতো কম নহয়। এইবিলাক চাওক, এইবিলাক প্ৰাকৃতিক সৌন্দৰ্য হয়, কোনো মানুহে বনোৱা নহয়, হয় নে নহয়? এইবিলাক প্ৰাকৃতিক সৌন্দৰ্য। এইফালে চব পাহাৰ কিমান ওখ, এইবিলাক নিজে বনাম বুলি ক'লে বনাব নোৱাৰি। তাৰ কাৰণে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব লাগে মানুহে এবাৰ। আপোনালোকেও আহক টাৱাঙলৈ, মজা লাগিব। আৰু গম পোৱা মতে এইটো লেকৰ পিছত আৰু এটা লেক আছে বোলে, লেক বুলি কৈ আছোঁ, ৱাটাৰফল আছে বোলে আগত। ইয়াতকৈ ডাঙৰ ৱাটাৰফল আছে, ইয়াৰ পৰা 25 কিলোমিটাৰ দূৰত। সেই ৱাটাৰফলটো আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো এনজয় কৰি থাকক, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব চেনেলটো। আপোনালোকৰ মৰম আশীৰ্বাদ থাকিলে মই আগত আৰু ধুনীয়া ধুনীয়া দৃশ্য দেখাবলৈ চেষ্টা কৰিম। মেগীটো খোৱা শেষ নোহোৱাৰ আগতে এটা ভাল খবৰ পালোঁ আমি। 4 দিন ধৰি, 2 দিন আগত বোলে চাইনা বৰ্ডাৰলৈকে যোৱাৰ একদম নিষিদ্ধ বন্ধ হৈ আছিল। আমি এই খাই থাকোঁতে গম পালোঁ আমাৰ ভাগ্য ভাল থাকে, যোৱাকালিৰ পৰা বোলে চাইনা বৰ্ডাৰ যোৱাৰ কাৰণে ৰাস্তা খুলি দিছে। আজি ৰাতি আমি থাকিম টাৱাঙত। টাৱাঙৰ পৰা নেক্সট ভিডিঅ'ত চাব আপোনালোকে চাইনা বৰ্ডাৰত। তাত গৈ বৰফত খেলিম। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ভিডিঅ'টো ভাল পাবই, কোনো ডাউটে নাই, কাৰণ এই মেগী খাই বনাই আছোঁ। এই দাদাজনে ক'লে, এতিয়াই ক'লে যে চাইনাৰ গেট বোলে যোৱাকালিৰ পৰা খুলিছে ন? যোৱাকালিৰ পৰা, তাৰ আগত বন্ধ কৰিছিল একেবাৰে। আমাৰ ভাগ্য ভাল, আমি মানে চাইনা বৰ্ডাৰলৈকে যাব পাৰিম। যদি বঢ়িয়া লাগিছে, দুখ লাগিলে হয়। এতিয়া দাদাজনে ক'লে থেংক ইউ ভাই কোৱাৰ কাৰণে। ৱাছৰুম গৈছিলোঁ কাপোৰ চাপোৰ খুলি, ৰ'দ পূৰা দি আছে, তাও বেলেগ ঠাণ্ডা লাগিছে। সেইকাৰণে জেকেটটো পিন্ধি লওঁ, জেকেট মেন। ঠাণ্ডা, বহুত ঠাণ্ডা। ৰ'দত চাওক জেকেট পিন্ধিব লগা হৈছে, ইমান ঠাণ্ডা। আৰু সেই বৰফবিলাক গলি গলি পানীটো আহিছে, পানীটোত অকণমান যদি এইটো ভিজাই দিওঁ বৰফ নিচিনা লাগি যায় গাটো। এই আমাৰ আহি পাই গ'ল খানা। ভৈয়া খানা কিয়া হে? মেগী। এইটো চাওক আমাৰ খানা আহি পাই গ'ল। এতিয়া খানা খাই পেলাই ইয়াৰ পৰা গুচি যাম আৰু। বহুত ঠাণ্ডা। আৰু ইয়াত আছে পাৱাৰ বেংক, 3টা মোবাইল, 3টা পাৱাৰ বেংক। অ' মজা, থেংক ইউ ভৈয়া, থেংক ইউ হে। খাই দিওঁ এতিয়া গৰম গৰম। মজা। টেষ্ট আছে না? তামাম টেষ্ট, কিন্তু ঠাণ্ডা লাগিছে। তাৰ কাৰণে মই এইটো পিন্ধিলোঁ। এই ৱাটাৰফলটোৰ কাৰণে ঠাণ্ডা লাগিছে, এনে নহয় ন।
হৈছে দাদা ইয়াতে থাকে ইয়াতে এতিয়া দাদা ৰুমতে থাকিম আজি এইটো মেইন মাৰ্কেটটো দেখাবলৈ চেষ্টা কৰিছোঁ পিছফালে আছে এইটো টাৱাং মাৰ্কেট পাইছোঁহি দুটা বাইক আহি আছে মোৰ দাদাজনক লগ পালোঁ যিহেতু দাদাজন ইয়াতে থাকে আজি ৰাতি আমি ইয়াতে থাকিম ইয়াৰ পৰা অহাকাইলৈ চাইনা বৰ্ডাৰলৈ ওলাই যাম বহুত ভাগৰ লাগিছে আৰু নোৱাৰোঁ আজি যাবলৈ বাইকৰ ৰাইড কৰা আমাৰ অভ্যাসো নাই বহুত দিনৰ পিছত আহিছোঁ বহুত ভাগৰ লাগিছে ফাইনেলি আমি ৰুম পাই গ'লোঁ এইটোৱে হৈছে আমাৰ ৰুম চাওক ৰাজীৱ দা বহিয়ে গ'ল এইটো চাওক আমাৰ ৰুম ইয়াত আছে ডবল বেড ইয়াতে 3জন শুব লাগিব ইয়াত আছে ছিংগল বেড ইয়াতে এজন শুব লাগিব 3জনৰ বেড হয় কিন্তু আমি 4জন শুম আজি উপায় নাই জেকেট চাৰ্ট খুলি দিওঁ আগত ভাল লাগিছে বাইক চলাই হে কিমানলৈকে দবাইছে দেহা শুকাই গৈছে উপায় নাই ন আৰু কালি ইয়াৰ পৰা চাইনা বৰ্ডাৰলৈকে 300 কিলোমিটাৰ 90 গৈ দিম দেই গৈ থাকিম যি হলে হ'ব আহিছো যেতিয়া প্লানিং পুৰা কৰিয়ে দিম হে ৰাজীৱ দা আছে টেনচন নাই